মই লিচা আন আপোনালোকক স্বাগতম জনাইছো মোৰ অন্য এটি ভিডিঅলৈ আৰু থাম্বনেইল এণ্ড চাগে ইন্ট্ৰ' দেখি গম পাইছে যে আজি ভিডিঅ'টো কিহৰ ওপৰত হয় হয় আজি আমাৰ ডিমৰিয়া কলেজত আছে ইলেকশ্যন আৰু তাৰ বাবে মই ৰাতিপুৱাই মানে বৰপেটাৰ পৰা গুচি আহিছোঁ খেত্ৰিলৈ আমাৰ ইপিনে কালচাৰেল ছেক্ৰেটৰী ফুল চাপত নব মই প্ৰেচিডেণ্ট সকলে চাই আছে আৰু ইপিনে আমাৰ কাউণ্টিং চলি আছে আৰু এইপিনে মানে চবৰ টেনশ্যন হৈ গৈছে মানে কোনে জিকে কোনে হাৰিব বিকজ ক'ব নোৱাৰে ন ইলেকশ্যন কি বস্তু হয় মানে এতিয়া যদি ভাল হৈ আছে এতিয়াই বেয়া হৈ যাব দুজনী মোৰ মৰমৰ ছাত্ৰী শিখা আৰু গীতাঞ্জলি দুয়োটাৰ ভিতৰতে কোনে যিকে ঠিক নাই আৰু কি চলি আছে জানলেবা খেল চলি আছে ইয়াতে চব ইকুৱেল ন চব ইকুৱেল একো ধৰিবই পৰা নাই এতিয়া কি হ'লে আছে চব ড্ৰ মানে তাৰপৰা এটা দুটাতে ভোটা গৈ আছে আমাৰ কাৰ্যকলাপ শেষ অহা বছৰ আকৌ খেলিম অহা বছৰ কাজৰে ছেক্ৰেটাৰী আহি আছে লিচা বৰা হাৰি গ'লে ৰাজ পাম জিকিবা জিকিবা
বছৰ মূৰত ইমান দীঘলকৈ মানে ৰেলী হৈছে আৰু মই যেতিয়াৰ পৰা মানে কলেজত আছোঁ তেতিয়াৰ পৰা মানে ইমান দীঘলকৈ মই দেখা নাছিলোঁ বা ইমান ভাল লগা নাছিলে দেখিবলৈ এইবাৰ যিমান ভাল লাগিছে মানে এইবাৰ কেণ্ডিডেট যি হৈছে মানে চব ইকুৱেল আছে মানে কোনো কম নহয়